চৰকাৰে এটা দায়িত্ব দিছে, দায়িত্বটো উলংঘা কৰা সেইটো নকৰোঁ বুলি কোৱা মতে তেতিয়াহ'লে ছাৰ্ভিচ ৰুলত তেওঁ ভায়োলেট কৰিব। তেওঁৰ দায়িত্ব, চৰকাৰী দায়িত্ব কোনো নকৰোঁ বুলি ক'ব নোৱাৰে। গতিকে ডিজিটেল ব্যৱস্থা হ'ব লাগে। তেওঁলোকে কেছ কৰিছিলে, তেওঁলোকে কেছ কৰিছিলে আগত যেতিয়া ৰিমছে পাছিলে যে আমি ব্যক্তিগত মোবাইলত শিক্ষা ৰিমছ এপৰ তথ্য আপলোড নকৰোঁ বুলি কৈছে। যেতিয়া ব্যক্তিগত মোবাইলত নকৰে, বিদ্যালয়ৰ প্ৰতি আমি 53,000 আমি টেবলেট কিনি প্ৰত্যেক বিদ্যালয়ত টেবলেট দিছোঁ। এতিয়া যদি কয় যে আমি টেবলেটটোতো নকৰোঁ, তেনেকৈতো কথাবিলাক নহয়। তেওঁলোকে কৈছিল ব্যক্তি, তাৰ কাৰণে হাইকোৰ্টত গৈছিল। তেওঁলোকে কৈছিল আমি ব্যক্তিগত মোবাইল ব্যৱহাৰ নকৰোঁ, সেইকাৰণে চৰকাৰে টেবলেট দিছে। এতিয়া তেওঁলোকে বেলেগ এটা অজুহাতত টেবলেটটোও আমি ব্যৱহাৰ নকৰোঁ, তাৰমানে কি অসমৰ শিক্ষা ব্যৱস্থাক তেওঁলোকে আগবাঢ়িবলৈ নিদিয়ে, এই কথাটোতো হ'ব নোৱাৰে। গতিকে এতিয়া ত্বৰিত গতিত অসমখন উন্নয়নৰ ফালে আগবাঢ়িছে, শিক্ষা ব্যৱস্থাকো আমি এটা বৈপ্লৱিক পৰিৱৰ্তনৰ ফালে নিব বিচাৰিছোঁ। মই শিক্ষক সমাজৰ সহায় সহযোগিতা বিচাৰিছোঁ। শাস্তিমূলক ব্যৱস্থা বুলি নহয়, আমাৰ বিভিন্ন তথ্যৰ পৰা আঁতৰাই দিব লাগিব। তাৰ কাৰণে চৰকাৰৰ হাতত বহুত ব্যৱস্থা আছে, সেইখিনি মই নকওঁ। গতিকে শাস্তিৰ কথালৈ আমি যোৱাটো উচিত নহয়। আমি তেওঁলোকক সহযোগ বুজিবৰ কাৰণে, সহযোগিতা কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আমি অসমৰ মানুহে আৱেগিকভাৱে এনেকুৱা কিছুমান সিদ্ধান্ত সময়ে সময়ে লওঁ যি পিছত গৈ আমাৰ কাৰণে বুমেৰাং হৈ যায়। আজি এতিয়া আমি 2011 চনৰ ছ'চিঅ' ইকনমিক এণ্ড কাষ্ট চেঞ্চাছ, বহুতে সহযোগিতা নকৰিলে, বহুত মানুহৰ নাম বাদ পৰি থাকি গ'ল। তেওঁলোক আজি 2023 চনলৈকে বিভিন্ন সা সুবিধাৰ পৰা বঞ্চিত হৈ আছে। ইউডাইছত তথ্য আপলোড কৰিব লাগে, সেইটোত আমাৰ শিক্ষকসকল বুদ্ধিসকলে ভেঞ্চাৰ স্কুল চলাইছিলে, বহুতে ছিৰিয়াছলি ইউডাইছত তথ্য আপলোড নকৰিলে। আজি ইউডাইছত তথ্য নাই, তাৰ কাৰণে তেওঁলোক প্ৰভিঞ্চিয়েলাইজেশ্যনৰ পৰা বঞ্চিত হৈছে। গতিকে শিক্ষা হেতুটো সহযোগিতা নকৰিলে ক্ষতি চৰকাৰৰ একো নহয়, ক্ষতি শিক্ষক সমাজৰ হ'ব, ক্ষতি অসম মানে শিক্ষা ব্যৱস্থাটোৰ যিটো পৰিৱৰ্তন আমি আনিব বিচাৰিছোঁ সেইটোত হ'ব। কিন্তু আমি ৰৈ থকা ভকত নহয়, আমি কেনেকৈ আগুৱাই যাব লাগে আমি জানো।